প্ৰিয় দৰ্শক আৰু মৰমৰ ছাত্ৰ-ছাত্ৰীসকল পোনপ্ৰথমে মই মোৰ ইউটিউব চেনেল লেটছ লাৰ্ণ এণ্ড স্পীক ইংলিছ কাৰেক্টলি আটাইকে স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ লগত আলোচনা কৰিম ইংৰাজীৰ কেইটামান শব্দৰ ব্যৱহাৰ সম্পৰ্কে। নাউন হিচাপে বা ভাৰ্ব হিচাপে বা এডজেক্টিভ আৰু এডভাৰ্ব হিচাপে শব্দবোৰ কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিম। আৰু ইংৰাজী কোৱাৰ ক্ষেত্ৰত এই শব্দবিলাকৰ বিভিন্ন ব্যৱহাৰ জানি লোৱা খুবেই দৰকাৰ, তেতিয়া আমাৰ ইংৰাজীৰ ফ্লুৱেঞ্চি খুব আহেচোন আৰম্ভ কৰোঁ। মেজিক অফ ৱৰ্ডছ, হাউ টু ইউজ দেম। এতিয়া প্ৰথম আমি আৰম্ভ কৰিম এইবল শব্দটোৰ ব্যৱহাৰ সম্পৰ্কে। এইটো শব্দ তোমালোকে পাই আহিছে। এইবল মানে সক্ষম, এইটো এডজেক্টিভ হয় এজ পাৰ্ট অফ স্পীচ। ইয়াৰ ব্যৱহাৰ কেনেকৈ আমি বাক্যত ব্যৱহাৰ কৰোঁ চাওঁচোন। হি ইজ এইবল টু ডু দ্য ৱৰ্ক, তেওঁ কামটো কৰিবলৈ সক্ষম। এইবল শব্দটো আমি বি ভাৰ্বৰ লগত অৰ্থাৎ এম ইজ আৰ বা পাষ্টৰ ক্ষেত্ৰত ৱাজ ৱেৰ ইয়াৰ লগত ব্যৱহাৰ কৰিব পাৰোঁ। আৰু এইবলৰ পিছত আমি সদায় ইনফিনিটিভ ব্যৱহাৰ কৰোঁ। ইয়াত আমি প্ৰেজেণ্ট ইনফিনিটিভ ব্যৱহাৰ কৰিছোঁ টু প্লাছ ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম। হি ইজ এইবল টু ডু দ্য ৱৰ্ক, তেওঁ কামটো কৰিবলৈ সক্ষম। নেক্সট ইয়াৰ অপজিট ৱৰ্ডটো হৈছে আনএবল। উই আৰ আনএবল টু হেল্প ইউ, আমি তোমাক সহায় কৰিবলৈ অক্ষম। গতিকে এইবলৰ আগত আন লগাই ইয়াৰ আমি বিপৰীত শব্দটো অপজিট ৱৰ্ডটো বনাব পাৰোঁ। উই আৰ আনএবল টু হেল্প ইউ, আমি তোমাক সহায় কৰিবলৈ অক্ষম। গতিকে এইবলে সক্ষম বুজায়, আনএবলে অক্ষম বুজায়। নেক্সট এইবল শব্দটো আমি এট্ৰিবিউটিভলি ব্যৱহাৰ কৰিব পাৰোঁ, অৰ্থাৎ কোনো নাউনৰ আগত ব্যৱহাৰ কৰিব পাৰোঁ। হি ইজ এন এইবল ৱৰ্কাৰ, এইবলে বুজায় কামিলা বা কৰ্মঠ বা সক্ষম এনেকুৱা ৱৰ্কাৰ, ভাল ৱৰ্কাৰ। হি ইজ এন এইবল ৱৰ্কাৰ, তেওঁ এজন কামিলা ৱৰ্কাৰ, শ্ৰমিক বা কৰ্মঠ শ্ৰমিক। হি ইজ এন এইবল ৱৰ্কাৰ, এটা আমি এইবলটো ব্যৱহাৰ কৰিছোঁ এট্ৰিবিউটিভ হিচাপে, অৰ্থাৎ কোনো নাউনৰ আগত এডজেক্টিভ হিচাপে। নেক্সট এইবলৰ এডভাৰ্ব ফৰ্মটো হৈছে ably. দ্য ডক্টৰ ably completed the operation, চিকিৎসকজনে সফলতাৰে বা কৌশলেৰে, ably মানে সফলতাৰে বা কৌশলেৰে বুজায় বা ভালকৈ বুজায়। completed the operation, অস্ত্ৰোপচাৰ কামটো সফলতাৰে বা কৌশলেৰে সমাপন কৰিছিল, কমপ্লিট কৰিছিল, সম্পূৰ্ণ কৰিছিল। নেক্সট এইবলৰ নাউন ফৰ্মটো হৈছে এবিলিটি, সক্ষমতা বুজায়। হি হেজ দ্য এবিলিটি টু ডু দ্য ৱৰ্ক, তেওঁৰ কামটো কৰিবলৈ সক্ষমতা আছে। এবিলিটি ব্যৱহাৰ কৰিলে বাক্যৰ গাঁথনিটো অকণমান সলনি হৈ যায়। ইয়াত আমি এম বা ইজ বা আৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ, হেভ বা হেজ ব্যৱহাৰ কৰা হয়। হি হেজ দ্য এবিলিটি, তাৰ সক্ষমতা আছে টু ডু দ্য ৱৰ্ক, কামটো কৰিবলৈ। গতিকে এবিলিটি ব্যৱহাৰ কৰিলে বাক্যৰ গাঁথনিটো কিছু পৰিৱৰ্তন হয়। নেক্সট এবিলিটিৰ অপজিট ৱৰ্ড হৈছে ইনএবিলিটি। আনএবিলিটি কেতিয়াও হ'ব নোৱাৰে, গতিকে এবিলিটিৰ বিপৰীত শব্দ হৈছে ইনএবিলিটি, অক্ষমতা। She died for her inability to buy food, তাৰ মৃত্যু হৈছিলে তাৰ খাদ্য কিনিব পৰা যিটো অক্ষমতা, সেই অক্ষমতাৰ কাৰণে তাইৰ মৃত্যু হৈছিলে, খাদ্য খাব নোৱাৰি। She died for her inability to buy food, গতিকে এবিলিটিৰ অপজিট ৱৰ্ড হৈছে ইনএবিলিটি আৰু ই বুজায় অক্ষমতা। নেক্সট আমি এইবোৰৰ আগত দিছ প্ৰেফিক্সটো লগাই আৰু এটা শব্দ বনাব পাৰোঁ, আৰু এইটো ভাৰ্ব হিচাপে ব্যৱহাৰ হয় তেতিয়া ডিসএবল। আ মাইনৰ কাৰ এক্সিডেণ্ট মে ডিসএবল ইউ, এইবোৰৰ আগত দিছ লগালে পংগু কৰা বুজায়। গতিকে আ মাইনৰ কাৰ এক্সিডেণ্ট মে ডিসএবল ইউ, সাধাৰণ কাৰ দুৰ্ঘটনা এটাই, গাড়ী দুৰ্ঘটনা এটাই তোমাক বা আপোনাক পংগু কৰিব পাৰে। ডিসএবল হৈছে ইয়াত ভাৰ্ব আৰু ইয়াৰ অৰ্থ হৈছে পংগু কৰা বা ঘূণীয়া কৰা।
A minor car accident may disable you. সাধাৰণ গাড়ী দুৰ্ঘটনা এটাই আপোনাক বা তোমাক পংগু কৰিব পাৰে, ঘূণীয়া কৰিব পাৰে। নেক্সট, ডিচেবলৰ পৰা আমি এডজেক্টিভ এটা পাব পাৰোঁ শেষত টি লগাই। A physically disabled boy cannot do this. শাৰীৰিকভাৱে পংগু ল'ৰা এজনে এইটো কৰিব নোৱাৰে। Disabled হৈছে ইয়াত এডজেক্টিভ আৰু বুজাইছে পংগু। A physically disabled boy cannot do this. শাৰীৰিকভাৱে পংগু ল'ৰা এজনে এইটো কৰিব নোৱাৰে। নেক্সট, ডিসেবলৰ আগত আমি দা আৰ্টিকলটো বহাই এইটো আমি এটা ক্লাছত বুজাব পাৰোঁ। The posts are for the disabled. পোষ্ট কেইটা চাকৰিকেইটা শাৰীৰিক পংগু লোকসকলৰ বাবে গোটেই ক্লাছটোক বুজাইছে। দ্য ডিসেবলে গোটেই শ্ৰেণীটোক বুজোৱা হৈছে ডিসেবলৰ দ্বাৰা, যেনেকৈ আমি দ্য ৰিচ, দ্য পুৱাৰ, দ্য ডাউন ট্ৰডন, দ্য আনএমপ্লয়ড তেনেকৈ ব্যৱহাৰ কৰোঁ। দ্য ডিসেবলড, দ্য পোষ্টছ আৰ ফৰ দ্য ডিসেবলড। পোষ্ট কেইটা ডিসেবলড সকলৰ কাৰণে অৰ্থাৎ শাৰীৰিকভাৱে পংগুসকলৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। নেক্সট, দ্য ডিসেবলড নিড চিম্পেথি। শাৰীৰিকভাৱে পংগুসকলক সহানুভূতি দৰকাৰ, সিহঁতে সহানুভূতি বিচাৰে। গতিকে দ্য ডিসেবলড ইয়াত গোটেই ক্লাছটোক বুজাইছে, পংগু ক্লাছটোক, পংগু শ্ৰেণীটোক বুজোৱা হৈছে ইয়াৰ দ্বাৰা। নেক্সট, ডিসেবলৰ পৰা পাব পাৰোঁ আমি ডিসএবিলিটি। হিজ ফিজিকেল ডিসএবিলিটি অফন ডিষ্টাৰ্বছ হিজ মাইণ্ড। তাৰ শাৰীৰিক পংগুত্বই, গতিকে পংগুত্ব বুজায় ডিসএবিলিটিয়ে। হিজ ফিজিকেল ডিসএবিলিটি অফন ডিষ্টাৰ্বছ হিজ মাইণ্ড। তাৰ শাৰীৰিক পংগুত্বই প্ৰায়ে তাৰ মনক কষ্ট দিয়ে বা যন্ত্ৰণা দিয়ে, ডিষ্টাৰ্ব কৰে, মনক অশান্তি পাই থাকে শাৰীৰিক অক্ষমতাৰ কাৰণে। গতিকে ডিসএবিলিটিয়ে শাৰীৰিক পংগুত্বক বুজাইছে। নেক্সট, I had to suffer a lot for my disablement. বা ডিসএবিলিটি ব্যৱহাৰ নকৰি আমি ডিসএবলমেণ্ট ব্যৱহাৰ কৰিব পাৰোঁ একে অৰ্থত। I had to suffer a lot, মই বহুত ভুগিব লগা হৈছিল। for my disablement, মোৰ শাৰীৰিক পংগুত্বৰ বাবে মই বহুত ভুগিব লগা হৈছিল। গতিকে এইবুল শব্দটোৰ লগত ৰিলেটেড শব্দবোৰ আমি এইধৰণে ব্যৱহাৰ কৰিব পাৰোঁ। নেক্সট আৰু এটা শব্দ লৈছোঁ আমি ইডিয়ট। ইডিয়টে সেই মানুহজনক বুজায় যি মূৰ্খ বা বুৰ্বক। আমি প্ৰায়ে ব্যৱহাৰ কৰোঁ শব্দটো। ইয়াৰ লগত সম্পৰ্ক থকা বাকী শব্দবিলাক কেনেকৈ ব্যৱহাৰ কৰিব লাগিব গম পাম আমি। হি ইজ আ ব্লাডি ইডিয়ট। তেওঁ এজন একদম ইডিয়ট, মস্ত ইডিয়ট, মহামূৰ্খ। হি ইজ এ ব্লাডি ইডিয়ট, তেওঁ এজন মহামূৰ্খ। গতিকে ইডিয়টে সেই লগজনক বুজাইছে, মূৰ্খ বা বুৰ্বক লগজনক বুজাইছে। An idiot like him cannot do the work. তাৰ দ্বাৰা মূৰ্খ এটাই, বুৰ্বক এটাই কামটো কৰিব নোৱাৰে। গতিকে ইডিয়টৰ দ্বাৰা আমি বুৰ্বক বা মূৰ্খ মানুহজনক বুজাইছোঁ। নেক্সট, ইডিয়টৰ যিটো নাউন ফৰ্ম, কোৱালিটেটিভ নাউন, সেইটো হৈছে ইডিঅচি। হিজ ইডিঅচি পুট আছ ইন ট্ৰাবল। আৰু ইডিঅচি বুজায় মূৰ্খামি। হিজ ইডিঅচি পুট আছ ইন ট্ৰাবল। তাৰ মূৰ্খামি আমাক বিপদত পেলাইছিলে, সমস্যাত পেলাইছিলে। গতিকে ইডিঅচি হৈছে এক নাউন, কোৱালিটেটিভ নাউন, মূৰ্খামি বুজায়। নেক্সট, ইয়ৰ ইডিঅচি ইজ মেইনলি ৰেছপনচিবল ফৰ ইট। তোমাৰ মূৰ্খামি এইটোৰ কাৰণে প্ৰধানকৈ জগৰীয়া বা দায়ী। গতিকে ইডিঅচিৰ দ্বাৰা আমি ইয়াক মূৰ্খামি অৰ্থ প্ৰকাশ কৰিছোঁ। নেক্সট, ইয়াৰ এডজেক্টিভ ফৰ্মটো হৈছে ইডিঅটিক। ইডিঅটিক ব্যৱহাৰ কৰিলে বাক্যৰ গাঁথনিটো সলনি হৈ যাব, বেলেগ বেলেগ ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ আমি ইয়াক। ইট ইজ ইডিঅটিক অফ ইউ নট টু কনচাল্ট এ ডক্টৰ। এজন চিকিৎসকৰ লগত আলোচনা নকৰাটো, চিকিৎসক এজনক নেদেখুৱাটো তোমাৰ কি হৈছে, মূৰ্খামি হৈছে। ইট ইজ ইডিঅটিক অফ ইউ নট টু কনচাল্ট এ ডক্টৰ। এজন চিকিৎসকৰ লগত পৰামৰ্শ নকৰাটো তোমাৰ মূৰ্খামি হৈছে। Why are you so idiotic? তুমি ইমান মূৰ্খ কিয়? Why are you so idiotic? গতিকে idiotic শব্দটো আমি ইয়াত ব্যৱহাৰ কৰিছোঁ adjective হিচাপে, as an adjective. Next, his idiotic behavior surprised us. তাৰ মূৰ্খামি আচৰণে আমাক আচৰিত কৰিছিলে। গতিকে idiotic আমি ব্যৱহাৰ কৰিছোঁ ইয়াত
attributively অৰ্থাৎ নাউনৰ আগত ব্যৱহাৰ কৰিছে বিহেভিয়াৰ নাউনৰ আগত idiotic his idiotic behavior তাৰ মূৰ্খামি আচৰণে surprise us আমাক হতভম্ব কৰিছিল বা আচৰিত কৰিছিল The boy does some works idiotically গতিকে idioticৰ পৰা আমি এটা adverb পাব পাৰোঁ idiotically The boy does some works idiotically ল'ৰাজনে মূৰ্খামিভাৱে কিছুমান কাম কৰে গতিকে মূৰ্খামিভাৱে এনেকুৱা অৰ্থ প্ৰকাশ কৰিবলৈ আমি ব্যৱহাৰ কৰোঁ idiotically as an adverb Next I can't abide his idiotically wrong steps মই সহ্য কৰিব নোৱাৰো abide সহ্য কৰা বুজাইছে I can't abide মই সহ্য কৰিব নোৱাৰো his idiotically wrong steps মূৰ্খামিভাৱে লোৱা তাৰ পদক্ষেপবোৰ মই সহ্য কৰিব নোৱাৰো তাৰ ভুল যিবিলাক পদক্ষেপ মূৰ্খামিভাৱে লোৱা সেই মূৰ্খামিভাৱে লোৱা ভুল ষ্টেপৰ পদক্ষেপবোৰ মই সহ্য কৰিব নোৱাৰো Next ব্যৱহাৰ কৰিম আমি ফুল শব্দটো আৰু ইয়াৰ লগত ৰিলেটেড যেটো ওয়ার্ড ফ্যামিলি আছে এই সম্পৰ্কে What a fool you are তুমি এজন কি মূৰ্খ গতিকে ফুল ব্যৱহাৰ কৰা হৈছে ইয়াত নাউন হিচাপে গতিকে মানুহজনক বুজাইছে What a fool you are তুমি এটা কি মূৰ্খ বা বুৰ্বক Next this is not a field for the fools এখন জগত নহয় বা ফিল্ড নহয় মূৰ্খসকলৰ বাবে গতিকে ফুল ব্যৱহাৰ কৰিছে আমি মানুহজনক বুজাবলৈ যিজন মূৰ্খ বা বুৰ্বক এই জগতখন মূৰ্খসকলৰ বাবে নহয় বা বুৰ্বকসকলৰ বাবে নহয় Next ফুলৰ পৰা শব্দ এটা পাব পাৰিম ফুলাৰ ফুলাৰ হৈছে সেই মানুহজন যি আনক মূৰ্খ সজাই বা মূৰ্খ বনাই ঠগাই Don't believe him as he is a fooler তাক বিশ্বাস নকৰিবা কাৰণ তেওঁ এজন আনক মূৰ্খ বনোৱা মানুহ বা আনক বুৰ্বক সজোৱা মানুহ অৰ্থাৎ fraud ফাকিবাজ Next ফুলটো ব্যৱহাৰ কৰিব পাৰোঁ আমি as a verb হিচাপে he tried to fool me but failed তেওঁ মোক মূৰ্খ সজাবলৈ চেষ্টা কৰিছিল কিন্তু নোৱাৰিলে বিফল হ'ল he tried to fool me তেওঁ মোক মূৰ্খ বনাবলৈ চেষ্টা কৰিছিল but failed কিন্তু বিফল হৈছিল নোৱাৰিলে Next the girl can easily be fooled বাক্য হল passive ভাষা বাক্য the girl can easily be fooled ছোৱালীজনী সহজতে মূৰ্খ বনাব পাৰে বুৰ্বক বনাব পাৰে Next ফুলৰ পৰা আমি এটা adjective পাব পাৰোঁ ISX লগাই foolish Charlie is a foolish girl Charlie এজনী বুৰ্বক ছোৱালী মূৰ্খ ছোৱালী ফুলিশটো ব্যৱহাৰ কৰিছো আমি attributive হিচাপে অৰ্থাৎ নাউনৰ আগত attributively ব্যৱহাৰ কৰিছো Charlie is a foolish girl Charlie এজনী মূৰ্খ ছোৱালী He is so foolish that anyone deceives him তেওঁ ইমান বুৰ্বক ইমান মূৰ্খ যে যিকোনো মানুহে তাক ঠগাই গতিকে ফুলিশটো ব্যৱহাৰ কৰিছো আমি ইয়াত adjective হিচাপে তেওঁ ইমান মূৰ্খ ইমান বুৰ্বক যে যিকোনো মানুহে তাক ঠগাই দিয়ে Next পুলিশৰ পৰা এটা নাউন পাব পাৰোঁ আমি NESS নেস লগাই her own foolishness gives her trouble তাৰ নিজৰ মূৰ্খামিয়ে তাই কষ্ট দিয়ে গতিকে পুলিশৰ নাউন ফৰ্ম আমি গঠন কৰিছো foolishness মূৰ্খামি বুজাবলৈ her own foolishness gives her trouble Next আৰু এটা আমি নাউন বনাব পাৰোঁ ফুলৰ পৰা ফুলাৰী ERY যোগ কৰি this is nothing but your foolery এটো তোমাৰ মূৰ্খামিৰ বাহিৰে আন একো নহয় গতিকে foolishness foolery ব্যৱহাৰ কৰা হৈছে নাউন হিচাপে যেটো বুজায় মূৰ্খামি So that's all thank you so much for watching my video